অত্যন্ত দুঃখর কথা মুর পূর্বতন স্বাস্থ্যমন্ত্রী শ্রদ্ধাঞ্জলি তাঁকর এই জানুয়ারি মাছ অনতি তারিখে তাঁর প্রথম শ্রাধবার্ষিক সেই তা শ্রদ্ধাঞ্জলি জনাওছি কিন্তু দুঃখর কথা বর্ষা হওয়া যাওছে এবং তাঁর হত্যার রহস্য বর্তমান পর্যন্ত উন্মোচন হয়ে পুনা কিংবা তাহার নয়ালয় এবং তা ক্রাইমব্রাঞ্চ তদন্ত ক্রাইম ক্রাইমব্রাঞ্চ যেভাবে ভাব দেখিছোঁ আমি যি ভাৱেৰে সেই গোটেই গোটেই ষ্ট'ৰি সেই মানে বাহিৰ আনুৰা তাক গোটেই ছুঁ মানে জানি পকাব কি মানে গোটেই ষ্ট'ৰি লেখা যাব কিন্তু সেইবাবে আমি আমাৰ বিশ্বাস হ'ব নাই কি মানৱৰ স্বাস্থ্য মন্ত্ৰীক যে তাৰ এইভাৱ ভাৱে কিছু ষ্ট'ৰি হৈ থাকিব তুমি ভাবুচি এবং তা সাথে যে ব্যাপার করুলে তা রুলে তাঁর বন্ধু যে রই কি তাঁর সাংরে তা দলরে রয়েছেন যে সামাজিক সংগঠন মানে তাহলে সে বর্তমান পর্যন্ত প্রকার দাবি মধ্যে থ বর্ষে ভিতরে জনা মানে দাবি জনাই না কি মাথ্য পূর্বতন স্বাস্থ্যমন্ত্রী কোশি মানে হত্যার রহস্য উন্মোচন হো মু ভাবু এ অত্যন্ত দুঃখর কথা কাৰণ হ'ল যদি নিজ স্বাৰ্থপাই পৰিবাৰ লোক যদি এইপৰি ভাৱে চাইড কৰি দিয়া গ'ল তো তাহ অত্যন্ত দুখৰ কথা তাৰিবাৰ লোক কমচে কম হত্যা হত্যাৰ ৰহস্য উন্মোচন কৰিব আচিব কথা আছো নহয় আৰু মান্য নৱ দাস যেবে তাৰ হত্যাৰ ৰহস্য যে উন্মোচন হ'ব তেনেহ'লে শ্ৰদ্ধাঞ্জলি মই ভাবুজি প্ৰকৃতি শ্ৰদ্ধাঞ্জলি হ'ব কাৰণ সেই পশ্চিমাৰ গোটেই বহুত ভাল জা সংগঠক ভাল জে নে আমি মানে আমাক সেইটা মানিব পাৰিব যদি আপোনাক আম ভিটি ভাল লাগিল তেে আম চেলু লাইক সেয়াৰ আৰু সবসক্ৰাইব কৰিব জমা বি বুলি